নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। ইণ্ডিয়া ভাৰ্চেছ চাউথ আফ্ৰিকা একেবাৰে শেষৰখন টি টুৱেণ্টি, চতুৰ্থখন টি টুৱেণ্টি চিৰিজটো সাধাৰণতে আমি দেখিবলৈ পাইছিলোঁ যে 2-1 হৈ আছিলে আৰু এইখন খেল জিকাটো অত্যন্ত গুৰুত্বপূৰ্ণ আছিলে আৰু এক প্ৰকাৰে ফাইনেল আছিলে চাবলৈ গ'লে ভাৰতৰ কাৰণে। জিকা হ'লে ট্ৰফি পালে হ'লে, জিকা হ'লে চিৰিজ দখল কৰিলেহেঁতেন আৰু হৰা হ'লে চিৰিজটো ড্ৰ হ'লহেঁতেন। গতিকে ভাৰতে এইখন জিকিলে, 135 ৰাণৰ এটা বিশাল জয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে 135 ৰাণত। প্ৰথমতে বেটিঙৰ ফালৰ পৰা দমন আমি দেখিবলৈ পালোঁ সঞ্জু ছেমছন আৰু তিলক বৰ্মাৰ ফালৰ পৰা, কেইটামান অৱদান অভিষেক শৰ্মায়েও দিলে, বাকী উইকেট তেনেকৈ যাবলৈ নিদিলে, ভাৰতে কেৱল এটা উইকেটহে গ'ল। আৰু বৃহৎ পাৰ্টনাৰশ্বিপ হোৱা দেখিবলৈ পালোঁ আমি ছেমছন আৰু তিলক বৰ্মাৰ দুয়োজনৰ মাজত। আৰু আপোনালোকে যদি চাই 283 ৰাণ কৰিছিলে কেৱল মাত্ৰ এটা উইকেটৰ লোকচানত, গতিকে উইকেট ল'বই নোৱাৰিলে। বলিং কিন্তু একদম বেয়া হ'ল দক্ষিণ আফ্ৰিকাৰ ফালৰ পৰা আৰু তাৰ প্ৰত্যুত্তৰত 148 ৰাণ, 150 কৰিব নোৱাৰিলে 148 ৰাণত 18.2 অভাৰত তেওঁলোক অল আউট হৈ যায় দক্ষিণ আফ্ৰিকাৰ টীমটো। গতিকে ভাৰতৰ যদি আপোনালোকে স্ক'ৰ কাৰ্ডখন চাই আপোনালোকে দেখিবলৈ পাব, ছেমছন 9 আউট হৈ থাকিলে 56 বলত 109, 6টা 4 আৰু 9টা গগনচুম্বী ছিক্সাৰ, অভিষেক শৰ্মা 18টা বলত 36, দুগুণ গতিত তেখেতে খেলিলে, 2টা তেখেতে 4 আৰু 4টা 6, আৰু তিলক বৰ্মা 120 কেৱল মাত্ৰ 47টা বলত 255 সৰ্বাধিক ষ্ট্ৰাইক ৰেটেৰে সৈতে, 9টা 4 আৰু 10টা গগনচুম্বী ছিক্সাৰ। গতিকে আজি যদি চাবলৈ যাওঁ, তিলক বৰ্মা আৰু ছেমছন দুয়োজনে কেৱল ছয়ৰ লগতহে ডিল কৰিছিলে, তেওঁলোকে যেন কেৱল ছয় মাৰিবলৈহে আহিছিলে। গতিকে সেইটো এটেকিং ইণ্টেন্স চাই পেলাই ভাল লাগিলে কথাটো, আৰু গোটেই বলাৰসকলক এফালৰ পৰা ধুলে। আপোনালোকে সেইটো তেওঁলোকৰ বলিং কাৰ্ডখন চালে গম পাব। বলিং কাৰ্ডখন যদি আপোনালোকে চাওক, মাৰ্কো য়ানছেনক 4 অভাৰত 42 মাৰিছে, কোৱেজিক 3 অভাৰত 43 মাৰিছে, ছিপামলাক 4 অভাৰত 58 মাৰিছে, দেন ছিমেলেনক 47 মাৰিছে 3 অভাৰত, মহাৰাজক 3 অভাৰত 42, মাৰ্ক ৰামক 2 অভাৰতে 30 মাৰি দিলে, দেন ক্ৰিষ্টেন ষ্টাফছক আকৌ 1 অভাৰতে 21 মাৰি দিলে। গতিকে চাবলৈ গ'লে এফালৰ পৰা ধুলাই, আজি ক'বলৈ গ'লে এক প্ৰকাৰে ৰাম ধুলাই পৰিল বুলি ক'ব লাগিব আজি দক্ষিণ আফ্ৰিকা টীমটো বলাৰসকলৰ ওপৰত, ভাৰতীয় বেটাৰসকলৰ। আৰু ছেমছনৰ যিহেতু একেৰাহে 0 মাৰিছিলে, 2খন খেলত একেৰাহে 0 আউট হৈ গ'ল, আৰু সেই 0 আউট হোৱাক লৈ পেলাই যথেষ্ট ট্ৰল হৈছিলে শেহতীয়া সময়ছোৱাত, যে 100 মাৰে কেতিয়াবা আৰু বেছিভাগ খেলত 0তে যায় তেনেকুৱা বুলি কথা এটা চলি আছিলে। কিন্তু আজি তেখেতে আকৌ প্ৰত্যুত্তৰ দিছে, যিসকলে সাধাৰণতে আলোচনা এটা কৰিছিলে ছেমছনৰ ভাল হোৱা নাই বুলি, তেওঁলোকৰ মুখত কিন্তু আজি ছেমছনে প্ৰত্যুত্তৰ দি দিলে। বাকী আপোনালোকে যদি চাই, তিলক বৰ্মাও কিন্তু একেৰাহে ভাল খেলিছে, তিলক বৰ্মাই একেৰাহে 2টাকৈ শতক কৰিবলৈ সক্ষম হৈছে, আৰু সঞ্জু ছেমছনে এটা ধুনীয়া ৰেকৰ্ড নিজৰ নাম কৰিছে, এটা বছৰতে টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয়ত ভাৰতৰ কাৰণে 3টাকৈ শতক মৰা প্ৰথমজন প্লেয়াৰ হ'বলৈ সক্ষম হৈছে একেটা বৰ্ষতে, আৰু সেইটো এটা ধুনীয়া ৰেকৰ্ড। তিলক বৰ্মাইও ধুনীয়া ৰেকৰ্ড কৰিছে, 100ৰ ওপৰত 100 মাৰিছে। গতিকে তিলক বৰ্মাই যিহেতু 100ৰ ওপৰত 100 মাৰি দিলে, তেখেতৰ কিন্তু এতিয়া যিটো প্লেচ টীম ইণ্ডিয়াত সেইটো কিন্তু ফিক্স হৈ যাব এক প্ৰকাৰে। এটাও 100 মৰা নাই, লগৰ লগত 2টা মাৰি দিলে, তাকো ইণ্ডিয়াতো মৰা নাই, গৈ পেলাই মাৰিছে ক'ত, বাহিৰত দক্ষিণ আফ্ৰিকাৰ ভূমিত মাৰিছে, বেলেগৰ ঘৰত সোমাই মাৰিছে, গতিকে সেইটো বহুত ডাঙৰ কথা হয়। গতিকে ৰিয়ান পৰাগৰ স্থানটোত অলপ ডেঞ্জাৰ আহি যাব, অলপ খেলি মেলি আহি যাব ৰিয়ান পৰাগৰ ক্ষেত্ৰত। সেই তাৰ ওপৰত আমি ভিডিঅ' এটা দি থৈছোঁ, আপোনালোকে যিহেতু কমেণ্ট কৰিছিলে যে তিলক বৰ্মাই ভাল খেলাৰ কাৰণে ৰিয়ান পৰাগৰ কাৰণে কিবা সমস্যা হ'ব পাৰে নেকি, তাৰ ওপৰত মই এক্সট্ৰাকৈ এটা ভিডিঅ' দিছিলোঁ, সেইদিনাখন বহুত মানুহে চাইছে, বহুতে হয়তো চোৱা নাই। গতিকে আপোনালোকে যদি চাই, যিটো টাৰ্গেট চেছৰ কথা ক'বলৈ গ'লে, তেওঁলোকৰ 148 ৰাণত অল উইকেট হৈ গ'ল 18.2 অভাৰত। ৰিকেলটনে তেওঁলোকৰ সৰ্বাধিক ক্ৰিষ্টেন ষ্টাফছে কৰিছিলে 43, দেন 36 কৰিছিলে মিলাৰে, মাৰ্কো য়ানছেনে 29, আৰু আমাৰ উইকেটৰ কথা ক'বলৈ গ'লে অৰ্জদীপ সিঙে সৰ্বাধিক 20 ৰাণত 3টা, দেন বৰুণ চক্ৰৱৰ্তী আৰু অক্ষৰ পেটেলে 2টা 2টা ল'লে, দেন হাৰ্দিক পাণ্ডিয়া, ৰমনদ্বীপ আৰু ৰবি বিষ্ণয়ে 1টা 1টা উইকেট দখল কৰিলে। ৰমনদ্বীপে আজি সাধাৰণতে নিজৰ আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰৰ প্ৰথমটো উইকেট দখল কৰিলে। গতিকে চাবলৈ গ'লে এক প্ৰকাৰে ভাল কথা। আৰু হোৱাইট বল ছিৰিজ হয়তো ইয়াতে সমাপ্ত হৈছে ভাৰতে, আৰু হোৱাইট বল ছিৰিজ হয়তো একেবাৰে 2025 চনতে খেলিবগৈ নতুন বছৰত, আৰু এইটোৱে হয়তো শেষৰটো হোৱাইট বল ছিৰিজ আছিলে। যদি আমি চাবলৈ যাওঁ, এতিয়া নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীলৈকেতো আপোনালোকে জানে যে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি আৰম্ভ হ'বই, বেছিদিন নাই, মাজত আৰু খুব বেছি 6-7 দিন কিবা এটা আছে, তাৰপাছত আহি গ'ল বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি। বহুত কঠিন হ'ব এইবাৰ বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি জিকাটো, জিকিবনে নিজিকিব একো কথা ক'বই নোৱাৰি, আমি আগতীয়াকৈ ক'ব নোৱাৰোঁ। গতিকে অষ্ট্ৰেলিয়া হোম গ্ৰাউণ্ডত খেল হ'ব, তেওঁলোকৰ টীমটোতো জুই হৈ আছে, গতিকে আগৰ নিচিনা হৈ থকা নাই, আগতকৈ বহুত ভাল হ'ল। আৰু আমাৰ ইণ্ডিয়া টীমৰ কথা ক'বলৈ গ'লে অৱস্থা বেয়াই হৈ আছে, টেষ্ট টীমটোৰ কথা ক'বলৈ গ'লে, গতিকে চাবলগীয়া হ'ব ইণ্ডিয়ান টীমে কেনেকুৱা কি কৰে, তাৰ ওপৰত মই ভিডিঅ' দিম, বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি প্লেইং ইলেভেন কেনেকুৱা হ'ব পাৰে তাৰ ওপৰত মই ভিডিঅ' দিম।
গতিকে এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে। ভাৰতীয় সকলো সমৰ্থকক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বহুতে হয়তো ৰাসো চাই আছে, আমাৰ ছাবস্ক্ৰাইবাৰ ভিউৱাৰ কোনে কোনে ক'ত ক'ত ৰাস চাই আছে, ক'ৰ পৰা আপোনালোকে কমেণ্ট কৰিব, কাৰ কাৰ ঠাইত কি কি ঠাইত কেনেকুৱা ধৰণৰ ৰাস হৈছে তাৰ ওপৰত অলপ কমেণ্টত পালে ভাল লাগিব। গতিকে এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব। চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। IPLৰ যিবিলাক ভিডিঅ' অক্সফৰ্ডৰ ওপৰত সেইটোতো আহিবই, আহি আছে মাজে মাজে এটা দুটা, আৰু আহিব IPL অক্সফৰ্ডৰ ওপৰত ভিডিঅ', আৰু আমাৰ বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিৰ ওপৰতো মাজে মাজে আহি থাকিব। গতিকে সেইবিলাকো আহি থাকিব। গতিকে আপোনালোকে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকক, যিসকল জড়িত হোৱা নাই তেওঁলোককো জড়িত কৰাওক, টানি আজৰি আনক, মানুহবিলাকক জড়িত কৰাওক, মুঠতে টানি আজৰি সেইসকলক আনিব। আপোনালোকে যিসকলে ক্ৰিকেট চাই বা খেলি বা চাই ভাল পায়, বিশেষকৈ যিসকল মানুহে ক্ৰিকেটৰ আলোচনা কৰি ভাল পায়, চাই ভাল পায়, তেনেকুৱা মানুহবিলাকক টানি আজৰি আনক, ছাবস্ক্ৰাইব কৰাই দিয়ক, বেলেগক কওক, শ্বেয়াৰ কৰক, ষ্টেটাছ মাৰক, কেনেকৈ কি কৰি আপোনালোকে বিয়পাই নিজৰ কথা, আৰু সেইটো তেতিয়া আমাৰ ভিডিঅ'বিলাক বনাই ভাল লাগে, আলোচনা কৰি ভাল লাগে। তেতিয়ালৈকে আৰু এটা নতুন ভিডিঅ' লৈ নাই প্ৰতিশ্ৰুতিৰে মই বিদায় মাগিছোঁ, ধন্যবাদ।